কৰিব পাৰি। তাৰ কাৰণে আপোনালোকে এটাই কথা জানিব যে আপোনালোকৰ মাজত এজন মানুহ আছে, সেইজন হৈছে মই। মই সেই কামখিনি অন্তত প্ৰতিটো জনগোষ্ঠীৰ লগত মই জড়িত, কি লাগিলে আমাৰ জনজাতীয় আমাৰ যিসকল ভাষা সাহিত্য সভা আছে, সংগঠন আছে, খিলঞ্জীয়া জনজাতীয় যিসকল লোক আছে সেইসকলৰ সৈতে, আৰু অসমৰ জনগোষ্ঠী যিখিনি সাহিত্য সভা বা অন্যান্যসকলৰ সৈতে মোৰ যিটো সম্পৰ্ক, এই সম্পৰ্কৰ লগত আমাৰ জনগোষ্ঠীটোৰ প্ৰাপ্য অধিকাৰ কাঢ়ি আনিবৰ কাৰণেহে এই ৰাজনীতিত অংশগ্ৰহণ কৰিছোঁ। এনেও আমি ৰাজনীতি মানুহ, আপোনালোক প্ৰত্যেকে ৰাজনীতিৰ মানুহ, আমি সকলোৱে ৰাজনীতিৰ মানুহ। মই যেনিবা দলীয় মই অংশগ্ৰহণ কৰিম বা কৰিছোঁ, চব চব কথা। গতিকে আপোনালোকে চিন্তা নকৰিব, সংগ্ৰাম কৰিবৰ কাৰণে জন্ম হৈছে। আমি এটা জাতীয় চিন্তাধাৰাৰ জন্ম আমি দিছিলোঁ সেই তেতিয়াই মঙ্গলদৈ কলেজত পঢ়ি থাকোঁতে, আৰু তেতিয়াৰ পৰা ময়ে হৈ আছোঁ। মই কেতিয়াও মোৰ চৰিত্ৰ সলনি নকৰোঁ, আৰু কাম কৰিয়েই মানুহৰ বাবে কাম কৰিম, আৰু লগতে মোৰ নিজৰ স্বজাতিৰ কাৰণে মই কাম কৰিম কাৰণেই মই আজিলৈকে মই দিনে নিশাই কাম কৰি গৈ আছোঁ। সেইকাৰণেই মই চাগে মানে কাম কৰিব পৰা হৈ আছোঁ, আৰু সেইখিনি আশীৰ্বাদ মই আগতেই আমাৰ স্বনামধন্য আমাৰ অম্বিকা চৰণ চৌধুৰী তেখেতৰ পৰা পাইছোঁ, আৰু অন্যান্য আমাৰ এই পিনেকিদা বা আমাৰ পিনেকি আমাৰ শ্ৰদ্ধা দাদা তনিদা আছে, গতিকে তেখেতসকলে জানে যে মই কেনেকৈ সাহিত্য সভাত থাকোঁতেই হওক বা যেতিয়াই নহওক, আৰু এখেতেও জানে আমাৰ সভাপিতাগৰীয়াই মই কাম কৰিবৰ কাৰণে জন্মগ্ৰহণ কৰিছোঁ, কাম কৰি মই মৰি যাম। কিন্তু প্ৰথম কথা হৈছে কি যে জাতীয় জীৱনৰ কাৰণে কাম কৰি মই মৰি যাম। এইখিনিকে কৈ আজি মই দেখা দিবলৈ আহিছোঁ কি জানে, ঘৰটোনো আমাৰ কমলে ভালকৈ বনাইছেনে চাবলৈ আহিছোঁ। কম ঘৰটো মানে আগৰ নিচিনাকৈ আছিলে, কাৰণ মই যেতিয়া আহিছোঁ তেতিয়া মানে অৱস্থাটো এতিয়া মানে কি যে মানে অকণমান আধৰুৱা হৈ আছিলে এতিয়া, কিন্তু এতিয়া দেখিছোঁ যে ভাল অৱস্থা এটা হৈছে। আৰু আপোনালোকে চিন্তা নকৰিব, মই কৈছোঁ এইমাত্ৰ আহি পেলাই যে মই নিজাববীয়াকৈ ইয়াতে এটা ভাল আলমাৰি, ভাল মোৰ নিজস্ব কিতাপ পত্ৰ দিছোঁ, দি পেলাই এটা গতি পৰিৱেশৰ কাৰণে মই এটা পৰিৱেশ সৃষ্টি কৰিম। কাৰণ কিতাপ পত্ৰ এটা লাইব্ৰেৰী নহ'লে কিহৰ সাহিত্য হ'ব আমি? কাৰণ মোৰ মানে ৰাজবংশী ভাষাৰ সাহিত্য বহুত আছে, এখেতৰো আছে, এখেতৰ সেনেকুৱা সাহিত্য আজি তেখেতেও দিব যদি ভাল আমাৰ এটা পৰিৱেশ সৃষ্টি কৰিব পাৰোঁ। আৰু আমাৰ একেবাৰে কোচবিহাৰ বা অন্যান্য যিবিলাক জেগালে যাওঁ তেতিয়া আমাৰ কমতা পুৰিয়ে হওক বা আমাৰ ৰাজবংশী ভাষাৰ বহু গ্ৰন্থবিলাক মোক উপহাৰ দিছিল, সেইবিলাকৰ কিছু কিছু মই আপোনালোকক দিব পাৰিম, আৰু অন্যান্য অসমীয়া গ্ৰন্থ মই দিব পাৰিম। এইখিনি কাম মই কৰিম, আৰু মই হয়তো আজি লৈ আহিব পাৰিলোহেঁতেন, কিন্তু মই কেতিয়াবাই ওলাই আহিছোঁ, আজি প্ৰায় তিনিদিন আগতে মই ওলাই আহিছোঁ, মই ঘৰৰ পৰা অহা নাই। কিন্তু ইয়াৰ উত্তৰণৰ বাবে কোচ ৰাজবংশী সাহিত্য সভাই যাতে এটা জাতীয় অনুষ্ঠান হিচাপে আমাৰ সকলো জনসাধাৰণৰ মাজত, কোচ ৰাজবংশী বুলি নহয় সকলো জনসাধাৰণৰ যাতে প্ৰিয় হয়, তাৰ কাৰণে মোৰ কৰণীয় কাম মই কৰিম। আৰু মই আশা ৰাখিছোঁ যে বৰ্তমানৰ সভাপতিয়ে আকৌ তেওঁৰ কাৰ্যকালৰ পিছত যাতে এচাম সুযোগ্য মানুহৰ হাতত দায়িত্ব যদি দিয়ে, তেতিয়াহ'লে আমি তেখেত মই আমি আটাই মিলি পেলাই সেইসকলক সহযোগ কৰি আমাৰ এই জাতীয় অনুষ্ঠানটি শক্তিশালী কৰাৰ কাৰণে মই মোৰ কাম কৰি যাম বুলি মই আজি আপোনালোকক আজি অম্বিকাদাৰ এই মৃত্যু দিৱসত মই কথাখিনি ক'লোঁ। আৰু এইখিনি কৈয়েই মই মোৰ সৈতে আমাৰ যি দুগৰাকী মোৰ সতীৰ্থ আহিছে তেখেতসকলৰ সৈতে মই যাব খুজিছোঁ, কাৰণ আজি মই বিশেষ কাৰণত মই আজি গুৱাহাটী পাব লাগে 7টা বজাত, আকৌ কাইলৈ মই মানে 10 বজাত পাব লাগে মঙলদৈ। গতিকে আপোনালোকে মোক পাবই, চিন্তা নকৰিব, মই যেতিয়াই কমলে মাতে বা যেতিয়াই আমাৰ প্ৰভুৱে মাতে, অধিকাৰী প্ৰভুৱে যেতিয়া মাতে তেতিয়াই মই ভকত প্ৰভুৱে মাতে অধিকাৰী আহি যায়, কাৰণ অধিকাৰীটো আমাৰ অনুষ্ঠানটি, গতিকে তেতিয়াই মই আহি যাম। যিখিনিকে কৈ মই সামৰিছোঁ, ধন্যবাদ, জয়টো প্ৰধানমন্ত্ৰী সাহিত্য সভা।